Breaking news ei muhurtot Haulir chaturtho APTF battalion or commandant Mukut Rabhak nilambon kora hoise Rajya sarkaror griha aru rajonoitik bibhager rajyapalar adorhor morme commandant gorakik nilambonor nirdesh dise Borpeta khotror khojjo prayato burha khotria Basistha debokhormar antestrikar khomoyot arokhir tupodhonir khomoyot songhotito ek ghotonar babe commandant jonok nilambonor nirdesh diya hoise burha khotria gorakik rajya sarkare rajyik morjadare kora antestrikar sompono korar khomoyot tupodhoni korisil kintu tupodhonir khomoyot bondukor guli nuphuta ghotonar babe commandant gorakik nilambon বনৰ নিৰ্দেশ দিয়া হৈছে বৰপেটাৰ হাউলি স্থিত চতুৰ্থ এপিটিএফ বেটেলিয়নৰ আৰক্ষী জোৱানে বন্দুকেৰে সেলুট কৰিছিল আৰু বেটেলিয়নটোৰ কমাণ্ডেণ্টৰ দায়িত্বত থকা মুকুট ৰাভাক দায়িত্বকিন আচৰণৰ বাবে নিলম্বনৰ নিৰ্দেশ প্ৰদান কৰা হৈছে এই মুহূৰ্তত আমি দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছো যিটো বিষয় অজ্ঞাতে ৰৈ গৈছিল সকলোৰে কিন্তু সেই সময়ত এপিটিএফ বেটেলিয়নৰ কমাণ্ডেণ্ট মুকুট ৰাভাক তেওঁলোকে সমন জাৰি কৰিছিল তেওঁলোকে সুধাপোছা অব্যাহত ৰাখিছিল বিষয়টো সংক্ৰান্তত তেওঁলোকে যথেষ্ট বেছি পৰিমাণে অভিযান চলাইছিল তথ্যপাতি আদিসমূহ গোটাইছিল আৰু অৱশেষত মুকুট ৰাভাক নিলম্বন কৰা হল দোষী প্ৰমাণিত হোৱাৰ পিছত মুকুট ৰাভাক নিলম্বন কৰাৰ খবৰ আহিছে কেউতাকৈ ৰাজ্য চৰকাৰৰ গৃহ আৰু ৰাজনৈতিক বিভাগৰ ৰাজ্যপালৰ আদেশ মৰ্মে কমাণ্ডেণ্ট গৰাকীক নিলম্বনৰ নিৰ্দেশ দিছে কাৰণ বুঢ়া খত্ৰিয়া গৰাকীৰ সেই সময়ত ৰাজ্যিক মৰ্যাদাৰে কৰাৰ সময়ত শেষকৃত্য সম্পন্ন কৰাৰ সময়ত গুলি ফুটোৱাৰ সময়ত গুলি ভালকৈ ফুটা নাছিল আৰু তাৰ বাবে দোষাৰোপ কৰা হৈছিল যিগৰাকী তাত দলপতি আছিল যিগৰাকীয়ে এই লিড লৈছিল তেখেতক ইতিমধ্যে সেইভাবে নিলম্বন কৰা হৈছে গাফিলতিৰ বাবে কামত গাফিলতি কৰাৰ বাবে নিৰ্দেশ প্ৰদান কৰা হৈছে তেখেতক নিলম্বন কৰাৰ এই মুহূৰ্তৰ ক্ষেত্ৰত খেহতীয়া খবৰ আমি একবাৰ জনাবলৈ চেষ্টা কৰিছো এই খবৰটো বুঢ়া খত্ৰিয়া গৰাকীক ৰাজ্য চৰকাৰে ৰাজ্যিক মৰ্যাদাৰে অন্ত্যেষ্টিক্ৰিয়া সম্পন্ন কৰাৰ সময়ত তুপধনি কৰিছিল কিন্তু তুপধনিৰ সময়ত বন্দুকৰ গুলি ফুটা নাছিল আৰু তাৰ বাবে নিলম্বন কৰা হৈছে তেখেতক বৰপেটাৰ হাউলি স্থিত চতুৰ্থ এপিটিএফ বেটেলিয়নৰ আৰক্ষী জোৱানে বন্দুকৰ চেলুট কৰিছিল আৰু বেটেলিয়নটোৰ কমাণ্ডেণ্টৰ দায়িত্বত আছিল মুকুট ৰাভা দায়িত্বহীন আচৰণৰ বাবে নিলম্বন কৰাৰ নিৰ্দেশ প্ৰদান কৰা হৈছে